হয় বন্ধুসকল, আমি এতিয়া যাবলৈ ওলাইছোঁ এয়া কাৰ্বি আংলং। আমাৰ দাদাজীৰ ৰাস আছে বকলি আলত, গতিকে আমি মোৰ লগত যাব উৎপল কৌশিক, আমাৰ শিল্পী সমাজৰ এটা সুন্দৰ মানে সুন্দৰ কৃষ্ণ। তাৰপিছত যাব উৎপলৰ ককায়েক অংকুৰ। আমি তিনিটা গৈ আছোঁ কাৰ্বি আংলঙে যাত্ৰা কৰিছোঁ। তাৰপিছত কাপোৰ কানি পিন্ধি ৰেডি হৈছোঁ। আমি এতিয়া ঘৰত ভাত পানী খাই গৈ আছোঁ। আমাৰ ড্ৰেছ মেকআপ দুইটা যাব, গতিকে চাই থাকিব, দেখুৱাই থাকিম কি হয়। আহি পালোঁ আমি যোৰহাট। আজি যোৰহাট থাকিম, কাইলৈ ৰাতিপুৱা 3টামান বজাত ইয়াৰ পৰা আমি যাত্ৰা কৰিম। গতিকে যদি ৰাস্তাটো বেয়া থাকে ৰাতি নাযাওঁ, কাইলৈ ৰাতিপুৱা যাম। আজি যোৰহাটতে ৰখিলোঁ, ৰৈ পেলাই কাইলৈ আমি ইয়াৰ পৰা 3টামান বজাত ওলাই দিম, গৈ পাম, দেখুৱাম কি হয় ৰাস্তাত, কি হয় চাব। গুড মৰ্ণিং বন্ধুসকল, আজি এতিয়া ৰাতিপুৱা 5টা বাজি গ'ল। আমি উঠিলোঁ, উঠি চাহ তাহ খাই এতিয়া আকৌ আমি যাত্ৰা আৰম্ভ কৰিছোঁ। এতিয়া পিছফালে অংকুৰ বহি আছে, উৎপল বহি আছে, এইটো অংকুৰে গাড়ী চলাইছে, তাৰ মই চাইডতে বহি পেলাই এনেই কথা পাতি আহিছোঁ। এতিয়া আমি ডাইৰেক্ট ডেৰগাঁও হৈ গোলাঘাট হৈ গুচি যামগৈ। গতিকে চাই থাকিব, দেখুৱাই থাকিম ৰাস্তাত কিবা কিবি যদি ঘটনা হয় সেয়াও দেখুৱাম, চাব, ভাল লাগিব দেই। ৰাখিছোঁ। ৰাস্তাত কুঁৱলী একো নেদেখি এতিয়া লাহে লাহে গাড়ীখন চলাই আহি আছোঁ। বহুত কুঁৱলী হৈছে যোৰহাটত, কি এটা সুন্দৰ পৰিৱেশ, ৰাতিপুৱা পৰিৱেশ যোৰহাটৰ চব। এয়া আমি নেঘেৰিটিং পাইছোঁহি, আৰু অকণমান পিছত আমি ডেৰগাঁও পাম। ডেৰগাঁৱৰ পৰা আমি ডাইৰেক্ট ৰাওনা হ'ম আৰু গোলাঘাট। ৰাস্তা বহল কৰিবৰ কাৰণে গোটেই ডেৰগাঁৱৰ চাৰিকান মানে দুই কাষে দুই পাৰে ঘৰ চৰিলে ভাঙি দিছে, ৰাস্তা বহল হ'ব। আমি আহি আহি এয়া গোলাঘাট সোমোৱাৰ লগে লগে কি যে এক অপূৰ্ব দৃশ্য দেখাবলৈ পাইছোঁ। সুন্দৰ পৰিৱেশ চাব, দুই কাষে ধান। আমি এতিয়া কাৰ্বি আংলঙৰ ৰাস্তাত সোমাই গ'লোঁ, এয়া গৰম পানীয়ে সোমাম। নম্বৰ আমি ভাঙি লওক নেকি, ভাঙি লওক, ভাঙি লওক, আমি ইমান ডাঙৰ ডাঙৰকৈ নালাগে। তেনেকুৱা 3 টুকামান 4 টুকামান হৈ যাব। এতিয়া এই দোকানত আছে 20 জলকীয়া আছে 10 টকা 100 টকা। তাৰপিছত এয়া কাঠফুলা আমি 20 জলকীয়া লৈছোঁ, 1 পলিথিন 100 টকা, বহুত সস্তাত পায় ইয়াত। এটা মই ল'ম, এটা উৎপল লৈছে চাব। এয়া কমলা আছে, তাৰপিছত এই হৰেক ৰকম বস্তু পাব, দেখুৱাই যাওক কি হয়। এতিয়া খোৱা বোৱা কৰিলোঁ, জলকীয়া ল'লোঁ 100 টকাত 100 টকাত 1 পলিথিন মানে 1 পলিথিন 100 টকা মান আছে ল'লোঁ।
এতিয়া আকৌ আমি যাত্ৰা আৰম্ভ কৰিছোঁ ৰাসৰ দেখাত। তাৰপিছত চাই ৰাখক ৰাস্তাত কি হয় দেখুৱাম কি কি পাওঁ দেই। ৰাস্তাত আমাৰ ইণ্ডিয়ান আৰ্মীৰ গাড়ী ৰখাই থৈছে, সৰিয়জান বজাৰ বৰ ধুনীয়া ধুনীয়া বস্তু ওলাইছে সৰিয়জান বজাৰত। পালোহি সৰিয়জান পাৰিত আমি তামোল তামোল দুখন খাই লওঁ, খাই পেলাই বেছি নাই আৰু পালোহি আৰু এইটো এইটো আমি ধবকা ৰোডত সোমালোঁ। বাকী এইটো দহটা বজাত পাই যাওঁগৈ, চাই থাকিব দেখুৱামগৈ এখন সৰিয়জান এই দুখনত তামোল খাই লওঁ, চাই থাকিব আৰু এই দহ টকা ন এইটো তামোল ল'লোঁ দহ টকা পেকেট। এই তামোল খাম এতিয়া, তামোলখন খালোঁ ভাল লাগিলে, একদম আৰাম পালোঁ তামোলখন ৰাতিপুৱা খাব পৰা নাছিলোঁ। আৰু এতিয়া আকৌ গৈ আছোঁ, বনক দেখুৱাই আছোঁ কি কৰিম ৰাস্তাত আৰু কি কি পাব কি কি দেখাব চাই দেখক না কি কৰিব বন্ধু কৰোঁ নিজে ওপৰত যে বস্তুটো যায় এইটো আগৰ অন্য গেছ আমি মাঞ্জা পাই গ'লোহি। মাঞ্জা পৰা আৰু খুব বেছি আধা ঘণ্টামান লাগিব চাগে, আধা ঘণ্টা এঘণ্টা মাঞ্জাতে ৰৈ আমি চাহ একাপ খাওঁ হোটেলত, চাহ একাপ খাই আকৌ যাত্ৰা কৰিম। চাই থাকিব দেখুৱাই থাকিম কাৰ্বি আংলং শিল ভেটাৰ এই পিকনিক স্পট মানে যিটো জলপ্ৰপাত আছে তাত আহি পাই গ'লোঁ। এই এতিয়া টিকেট লৈছোঁ আমি তলদি এনেকৈ নামি গৈ চামগৈ এতিয়া, আৰু দেখাই আছে চাই থাকোঁ কিমান সুন্দৰ পানী সুন্দৰ পৰি আছে। ইয়াত এইটো কাৰ্বি আংলঙৰ শিল ভেটাৰ শিল ভেটাৰ ইয়াত পিকনিক স্পট, ইয়াত আমি অসমৰ আহি পেলাই যাব নোৱাৰি বহুত পিছত আছে, গতিকে চাই থাকি মই দেখুৱাই একদম কাষত আহি গ'লোঁ। কাষলৈ আহি গ'লোঁ একদম তললৈকে গৈছোঁ, কিমান সুন্দৰ পৰিৱেশ এইটো ওপৰৰ পৰা গৈছে আমি একদম তলৰ কাষত আহি গ'লোঁ। ইয়াত টিকেট ছিষ্টেম এটা মানুহৰ 20 টকাকৈ, আমি 50 টকাকৈ তিনিটা সোমাইছোঁ, একদম কিমান সুন্দৰ পৰিৱেশ আৰু বেছিদিন নকওঁ আমি ইয়াৰ পৰা যাব লাগিব কাৰণ ৰাস আছে ৰাতিকে। ৱাটাৰফল চালোঁ আমি এতিয়া আকৌ যাত্ৰা আৰম্ভ কৰিছোঁ কাৰণ এতিয়া আকৌ বহুতো যাব লাগিব আমি, গতিকে ৰাতিকৈ ৰাস আছে আকৌ দেৰি নকওঁ, এতিয়া আকৌ আহি আছোঁ আকৌ দেখুৱাই থাকিম ৰাস্তাত কি পাওঁ চাই থাকিব। আমি আহি পালোঁ, আহি পাই জাষ্ট পাই আমি চাহ তাহ অকণ খালোঁ, খাই মানুহবিলাক আহিলে কথা পাতিলোঁ। এতিয়া আমাৰ এই অমলৰ মাক আছে, অমলৰ মাকে এয়া তামোল কাটিছে, বৌয়েক এই তামোল কাটিছে, এয়া শংখচু আজি শংখচু বাইদেউ আজি শংখচু কৰিব, এই বাইদেউ শংখচু কৰিব দেই। তাৰপিছত হ'ব, যদি ভিডিঅ'টো ভাল লাগিছে আজি চাব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো গম পায় নহয় ছাবস্ক্ৰাইব কৰিব। আৰু এটা ভিডিঅ' পোৱালৈকে আজিলৈ আহিছোঁ, জয় অসম।